그래서 যেতিয়া কোনোবা এগৰাকী নাৰী নিৰ্যাতিত হয়, যেতিয়া কোনোবা এগৰাকী নাৰী ধৰ্ষিত হয়, তেতিয়া আমি ৰাজপথত ওলাই আহি নাৰীৰ বাবে আমি প্ৰতিবাদ কৰোঁ। নাৰীক সুৰক্ষা দিব লাগে, নাৰীক স্বাধীনতা দিব লাগে। যিসকল নাৰীৰ সুৰক্ষা বিচাৰি, যিসকল নাৰীৰ স্বাধীনতা বিচাৰি আমি ৰাজপথত প্ৰতিবাদ কৰোঁ, তাৰ মাজৰ কিছুমান নাৰীয়ে ৰাজপথত কেনেকুৱা ধৰণৰ কাৰ্য সংঘটিত কৰিছে যদি আপুনি দেখা পায়, তেতিয়াহ'লে আপোনাৰ চকু কপালত উঠিব। দুগৰাকী যুৱতী এখন ৰিক্সাত বহি গৈ আছে আৰু ৰিক্সা চালকজনে তেওঁলোকক টানি টানি লৈ গৈ আছে, কিয়নো বৰ্তমানলৈকে তেখেতে উঠিব পৰা নাই ছিটত। আৰু যুৱতী দুগৰাকীয়ে কিয় হাঁহিছে আপোনালোকে নিশ্চয় গম পাইছে। ৰিক্সা চালকজনে যি পোচাক পৰিধান কৰিছে তাক দেখি যুৱতী দুগৰাকীয়ে হাঁহিত ৰ'ব পৰা নাই। কেনেকুৱা ধৰণৰ মানসিকতাৰ যুৱতী এই দুগৰাকী! কাৰোবাৰ পোচাকক লৈ হাঁহিছে আৰু ভিডিঅ' বনাইছে আৰু সামাজিক মাধ্যমত এনেদৰে পাব্লিছ কৰিছে। যুৱতী দুগৰাকী যদি প্ৰকৃততে মানুহ হ'ল হয়, তেতিয়াহ'লে সেই ব্যক্তিজনক এনেদৰে অপমান কৰি ভিডিঅ' নকৰিলে হয়। তেওঁলোকে এখন কাপোৰৰ দোকানত ব্যক্তিজনক নি তেওঁৰ বাবে এযোৰ কাপোৰ কিনি দিলে হয়, কিন্তু তেওঁলোকে তেনে নকৰিলে, মাত্ৰ ব্যক্তিজনক উপলুঙা কৰি ভিডিঅ' বনাই বনাই হাঁহিছে, মাত্ৰ হাঁহিছে। যুৱতী দুগৰাকীয়ে যি কাৰ্য সম্পাদন কৰিছে তাৰ উত্তৰ মই নিদিওঁ, তাৰ উত্তৰ আপোনালোকে দিয়ক কমেণ্ট বক্সত।